কারণে আজ পুরা ডং দিয়েছো হ্যাঁ ভুল কুশ্যা মহা ভুল কুশ্যা হয় তো আর বুঝা নাই কে ভুল কুশ্যা জানা না মানুষই কয় উদেনিয়া গুরু থাকার ন হসরু ঠিক তিনি গুয়া তয় তুই নিজর বলি তোর কি আছে মোর কি একু নাই মোর কি উডঙ্গে গুরু নাকি ও ভাই বা তামাম ভুট্টি দেহন কেস তু কি ৰসনে জিলাপি তেনেকা নকবি ভুল নকৰ নহয় সি ঠিক হব নহয় চাওক মিট মাত কৰিলে আমিও ভাল পাওঁ এনেকৈ মানুহক দিদাৰ দি থাকিবলৈ আমাৰতো ভাল নালাগে কিন্তু ছাৰ মই কিমান ধৈৰ্য ধৰিম মোৰ ধৈৰ্য সীমা পাৰ হৈ গৈছে বুজিছো বুজিছো কথাটো মই বুজি পাইছো কিন্তু আমি পুলিচৰ মানুহ হলেও কওঁ এইবিলাক কেছ চেছ বৰ ভাল কথা নহয় জেলেপি কথাটো তুমি মানি লোৱা এইবোৰ কেছ চেছ বৰ ভাল নহয় নেকি হেৰা তুমি মনে মনে থাকাচোন কথাটো বহলে নাথাকিয়ে গেষ্টিকৰ কিবা এটা কাৰণত ভুল হ'ল দেচোন তই একবাৰ মাত দিবা নোৱাৰা কেছটো যদি আপোনালোকে মিটমাট কৰিব বিচাৰিছে তেনেহ'লে আজিয়ে থানালৈ যাব লাগিব নহ'লে আমি কেছটো ৰেজিষ্টাৰ কৰিম আৰু যাৰ বাবে আমি তেখেতক এৰেষ্ট কৰিবলৈ বাধ্য হ'ম তাক ধৰক ধৰি নি তাক ঠিকছে কোবাওক নিজৰ মানুহটাৰ বিষয়ে এনেকে কৈছো কিমান অসহ্যত কৈছো আপোনালোকে কিজানি গম পাইছে ৰসনে জিলাপি তই অলপমান মনে মনে থাক আপোনালোকে যি সিদ্ধান্ত লৈ লওক আমি এতিয়া উঠো হ'ব দিয়ক ছাৰ ভনীটো
অমৰ মৰমৰ শেলকা ভাইটো উটমুগেলি আসুৰ তোৰ মৰমৰ ভাইৰে শেলকা তোৰ মৰমৰ হকি জিএছটিক চিনি পাই যাবি আজি হা কি মৰমৰ ঘনি বইনি হা তোক আজি চেছ কৰিম তোৰ তো হাতে হাতে ইবিলাক কি লৈছা কিনো কৰবা যে তোতে ম আমি তিনিজনে তোক আজি মৰম কৰি কিনো কিন কি মৰম কৰে শেলকা আগতে যিখন শুনলো ইটা আৰু শুনাৰ ধৈৰ্য নাই এক মিনিট জীৱনৰ শেষ মুহূৰ্ত কি কিবা কব খুজিছি কবা দি নহলে তাৰ আত্মাই শান্তি নাপাব ইমান তেল মাৰবা নালাগে ইগলাখন তেলত আৰু আজি দালি ভাজা নাখায় আৰু বা ইয়াৰ কিবা কব লগা আছে কি কব লগা আছে ক এনেইতো মৰিবিয়েই তোৰ শেষ ইচ্ছা কি কওঁ মই মহা মূৰ্খ গাধ আজি যে তই ইমান ভদ্ৰভাৱে নম্ৰভাৱে কথাখিনি কৈছা এইটো সঁচা না ষড়যন্ত্ৰ একো ষড়যন্ত্ৰ নহয় মই মোৰ আৰু এটা মা দেউতাৰ সপোন আজি উপলব্ধি কৰছো মই সঁচাকে বহুত বেয়া কাম কৰছো পাৰা যদি মোক মাফ কৰি দিবি মেইন কথাটো হল তইতো ৰাতিপুৱাৰ পৰা দপদপাই জ্বলি থকাৰ একোৰা জুই হৈ আছিলি সেই জুইত কেনেকে পানী পৰি ছাই হৈ গেল হে মেঘে বৰষুণ দিলাক জ্ঞানৰ বৰষুণ নিজে বাবা কথাবিলাক সত্য বুলি ভাবি আছিলো আজি উপলব্ধি কৰছো এই কানো তৰি কৈছো মই যদি আজিৰ পৰা ইনকা কিবা ভুল কৰোঁ মোক মাৰি মাৰি খুচি খুচি হে কৰি দিবি ঠিক আছে আজিৰ কাৰণে তোক মাফ কৰি দিলোঁ কিন্তু তই যদি আৰু এটা কথা হেৰফেৰ কৰা তই আমাৰ মুখখন আৰু দেখা নাপা আৰু আমাৰ দুটামান চৰ্ত আছে যদি মানিব পাৰা এখন ঘৰত থাকিবি আৰু যদি মানিব নোৱাৰা গেটাও ৰৈ যাবি সব কাম আমাৰ অৰ্ডাৰ মতে কৰিব লাগিব এটা কথাও এক মিনিটো হেৰফেৰ কৰিব নোৱাৰা তেজ তহঁতে যি কোৱাত সব তোহাৰ মতে কৰিম যদি মই কওঁ গাখীৰ কলা বুলি কি বুলি কবি কলা মই যদি কওঁ কাউৰী বগা বুলি কি বুলি কবি বগা সকলো ঠিকে আছে কিন্তু হঠাৎ কি হল তহঁতৰ ৰচুনে বায়াক আৰু ভনীয়েকৰ মাজত এইটো সৰু কথা খাটাং হুটুং লাগিয়ে থাকে সৰু কথা নহয় দেউতা তাই মুখখন বহুত চোকা হৈছে পাপা মইনো কি নোহোৱা কথাটো কলো যিটো সঁচা সেইটোৱে কৈছো ৰচুন মনে মনে থাক বাকী থকা মান সন্মানখিনিও সকলো শেষ কৰি পেলাবি তহঁতে এই ৰচুন ৰ তন ধৰ হৈছিনো কি আই তন আজি খতম মতৰ কৈ থাকা দুয়োটাই আচলতে আমাৰে দুখ ইহঁতক প্ৰতিপালন কৰাত আমাৰ ক'ৰবাত কিবা খুঁত থাকি গ'ল যাৰ বাবে আজি আজিকালি বুঝছিয়া এখন ঘৰত থাকবা নোৱাৰা জ্বালা কালা কৰি দিছা এটা কাম কৰবি তোৰ যদি কবা যাবা ইচ্ছা আছে তেতিয়াহলে যাবি মই নিজে যাই লাগে থৈ আহিম
আকৌ থৈ গলি হান এগলাখান বস্তু তোর লগত নাখিলি নহয় দরকার আছে দুটা এই পিস্তল যদি নহয় মই বহুত বেয়া মানুষের জীবন ধ্বংস করছো আর বহুত ভাল মানুষের জীবন রক্ষা করছো কিন্তু আপা কোনবাই যদি গম পাই বেয়া কথা হবই কোনেও গম না পায় তুন্দে যদি কাকু নকা কোনেও গম না পায় আর ওটা কথা কান খুলি শুন আজির পাই যদি মোর বস্তু গিলা খানো তুন্দে চকু দি থাকা নহয় মই কিন্তু আকো গুছি যাম র তুই আমাক খং করলি কি হয়ে একলা খান বস্তু তো আমি বাপজনের মতো দেখা নাই এই কারণে চাইছো আজির পাই তার বস্তুত কোনো হাত নেবি আমার বাপা আগর বাপা হয়ে থাকা নাই ঠিকই কস ঘৰত কোনো নাই নেকি দৰজাও দেখোন খোলাই আছে ঐ ডাকাতি পাই দেখোন আচ্ছা বচোন ব বস্তা খানতে বাই মেলো কিনো পদুমি ঘৰত নাই নেকি আছে ৰ মাতি দিছং ঐ পদুমিয়ে পদুমিয়ে ওয়ে ডাঙ্গাটি বাই আসি ওলাই আসন পিসি বাই মোবাইল তো আনছ না আনছু র ও ও বাই না হিলি ঠিয়া হই আসা খবর ভাল ন হয় না ওই আই কি নু কথা গিলা কই এ বুঝি আসা কো ঠিয়া হওয়ার কথা কো খবর ভাল নে হুত ভাল গে বেয়া বলি হে হুতে এ মেলো তাই খুসা কি বা মাথা দুখল নি কি ও কোকালর বিহতে ডিজিটাল ডাক্তার মাতি আনি বেজি দিছিলং ঠিতিয়ার পরে নি কো হইছে একদম কথা বিলাক উল্টা পুল্টাকে কয় এ মেলো এইটো কিবা সৰু কথা নহয় কম ডাঙৰ কথা হোৱা নাই জানিছানে আজিকালি কেনকে ৰখি থাকিলে তাই সুচা একেবাৰে ভাল পগলাই হ'ব কাৰণে যাৰে তাৰে বেজি ঔষধ ব্যৱহাৰে কৰিব নালাগে জানিছানা অ বাই মই আৰু কিন্তু ঔষধ নাখাং দে ঐ মেলো তই তাৰাতাৰিকে ভাল ডাক্তৰ এটাক দেখি লৈ আহ নহ'লে কিন্তু পিছত বিপদ হ'ব দেই মই আৰু ডাক্তৰক নেদেখো ঐ বাই ভাল ওজা এটা মাতি আনি কিনে তাইক জাৰা ফুকা কৰিব লাগিব তেতিয়া ভাল পাই যাব মোবাইলটো আনছো
আৰু এই 200 টকাটো জি তই মোক দিবা নালকে মোকে 200 টকাটো দি পটু মিছে চিকিৎসা কৰবি বিৰাট ভাল পালোৱে বাই তুই যে মোৰ দুখটো বুজি পাইছা ও বাই তই কিন্তু একদম বেয়া মানুহ দে ওৱে আই মই বেয়া মানুহে মই সবৰে দুখ বুজো মোৰ হে দুখ বুজুতা নাই ঐ মই যাওঁ দে অ নহয় দে না যাওঁ দে না খিবি হ'ব দে না যাবি ওই পটু মে দীক্ষা এই ডাঙ্কাটি মে পয়সা নলওয়াকে মোবাইলটো দি গেল আজি মই কিমান কথা বতৰা পাৰিম আৰু হ'ব দে কথা পাতি থাকবা নালগে এতিয়া ঘৰৰ ভিতৰত যো কাম অলপ নাই আ ছুত্ৰে সা জিলাপি বেংকাকেৰে কেছটো কলি হয় আৰু তই একোই ভাবি নাছালে এটা পুলিছে আমাক কিমান কষ্ট দিব তই জানা না জিএমসি পিনি ঠিকে কৈছে ইতি আমি উলুল লগত বগুৰি পুৰা যাবা লাগব না তাক মই একেকা দিবাৰ কাৰণে হে ইটা কাম কৰিছিলু ঘৰখানক কষ্ট দিয়াৰ মোৰ ইচ্ছা নাছিল নহয় তহঁতে মোক মিছাতে ভুল নুবুজবি চাহ জিলাপি আমি তোৰ সুখ আৰু ভাল হোৱাটো কামনা কৰোঁ কিন্তু কিছুমান কাম কৰাৰ আগতে অলপ ভাবি চিন্তি চাব লাগে কথাতে কৈ নহয় সৰুৱে পানী পেললি বোলে ডাঙৰে পিছলি পৰে অ এতিয়া তই ঠিক তেনেকুৱাই কৰিলি গেষ্টি গৰুৰ ওপৰত খং কৰি কেছটো দিলি এতিয়া আমি ফাঁচবা লগা হ'ল গোটেই ঘৰখানে মই চব কথা বুজি পাওঁ কিন্তু এতিয়া তহঁতে কি কবা খুজছা মই বুজা নাই ভালকে বুজাই কওঁ এতিয়া তই কাকে ৰাখ আমাৰ ঘৰখনত মাটি পঠাই দি তয়ক কবি আমিও বুজাম যি হল হল মুঠতে কাকেৰে লগত মিলা মিলি কৰি থানাৰ পৰা কেছটো উঠাই আনবা লাগে কথাটো ভালকে আলোচনা কৰি থানা যায় কেছটো উঠালিয়ে হয় নহলে বা আৰু পিছত কি ৰূপ লয় সিতা কথা বাৰু মই দাদাক কম কিন্তু দাদাহঁতে জানো মানি ল'ব কিয় নল'ব মানি ল'বই লাগব কাৰণ তোৰ কাকেৰেৰ কাৰণে আমাৰ ঘৰখনক অশান্তি থাকিব নিদিওঁ নহয় গেষ্টিকে যি ভয় খাব লাগে খাইছে যি লাগিব সি চাবি নিজে নিজে ঠিক হৈ যাব হ'ব দে মই দাদাক মাতি আনি তহঁতে আলোচনা কৰি ল'বি কিন্তু কাকা চাবি যদি মই কেছটো উঠাই লওঁ সি কিন্তু আৰু মোক কোনোদিনে অত্যাচাৰ কৰিব নোৱাৰিব এই গান মাষ্টৰ সৰকাৰীয়ে তোক কথা দিছং সি তোক কোনোদিনে অত্যাচাৰ কৰিব নোৱাৰে কাৰণ মই তাক চিধা কৰি দিম এ মাই তাৰ কথাটো তই কি ভাবছানো তাকেতো মই চিন্তা কৰি আছো ভাবি ভাবি মই একো তোত পোৱা নাই মোৰ কিন্তু সন্দেহ হৈছে সি বাৰু কিবা ষড়যন্ত্ৰ কৰিছে নেকি তাকেইতো মানটো ইমান সলনি হৈ গেল মোৰ সিটোহে বেছি আচৰিত লাগছে নে মাৰকিল খোৱাৰ ভয়তে সি এক্টিং কৰিছে নাই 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 সি ঘৰত সোমোৱাৰ লগে লগে বিৰাট নম্ৰভাৱে কথাগিলা কৈছে মোৰ মতে তাক কোনোবাই বিৰাট ভালকৈ কথাগিলা বুজাইছে কিন্তু সিটো কাৰোবাৰ ভাল কথা শুনা মানুহ নহয় পেট পচা কুবুদ্ধি শুনা মানুহে তাকেইতো তাৰ ওপৰত আমি চকু কাণ ভালকৈ দিব লাগিব আৰু ইবাৰৰ পৰা তাক আমাৰ কথা শুনাব লাগিব এটা কাম কৰিম আজি তই মই বাবা ভালকৈ তাৰ লগত বহি আলোচনা কৰিম আৰু তাৰ বিয়াখন এতিয়া নাপাত বুলি ক'ম তেতিয়া সি কি কয় বুজি পাম তাকে কৰিব লাগিব সিটোৱে ভাল হ'ব ঠিক আছে এ মাই এতিয়া বল মোৰ বিৰাট ভোক লাগিছে কিবা খাবা দি চাহ খাবি না ভাত খাবি তেতিয়া চাহ খোপা খাই পেলাই গেষ্টিক হ'ব ভাতকে খাম মই ভাত আছে কিন্তু আঞ্জা হলি নাই এটা কাম কৰোঁ দে শুকান মাছৰে তোক বাথন বনাই খুৱাই দিম আজি আছে তাকে দিবি আহ কিন্তু এখন ঘৰত আহি পেলাই যি মই বদনামৰ ভাগি হব লগা হৈছি সেইটোৱে ডাঙৰ কথা কিন্তু আমি বাই ফুৰবা আহি গৈছিলো কে যাব লগা হল ফুৰবে কি দৰকাৰত ফুৰবে যাব লগা হল তাৰমানে কি আমি কি ঘৰ থাকিবলৈ পচি পচি মৰিব লাগিব নেকি এই জিংগালালাই তোক লৈ বহুত ডাঙৰ ষড়যন্ত্ৰ কৰিছে সি তোক কিডনেপ কৰাৰ কথা চিন্তা কৰিছে এটা কথা কৈছোঁ তই জিংগালালাৰ বুদ্ধি শুনি মোৰ পেৰে মনৰ কথা উলিয়াব খোজা নাইতো তোক মই কেনেকৈ বুজামে চিনি সৰু আপি এ নালগে যা বুজাবা তই মোক ইতা হি কেনে পাইছি এই বেঙক নিছিৰ বিয়ে দাদা এই বেঙক দম দিব আহে হে ভণ্টি তাক ৰাতি ঘুমাই থাকোঁতে ধৰিব লাগিব দাদা ৰাতি ঘৰত নাথাকে নহয় ঘৰত নাথাকে পিছে ক'ত থাকে